हेलो एवरीवन मोर चैनल अटलांटा स्वर्णले आपनल सखलके स्वागतम जनाइसे की खबर सखले मय फाले आसु एकदम स्टार्टिंग करिसु आज किचन काम करि आसु काम करि ठकार माजते मय बोलु वीडियो तो स्टार्ट करिलम आज आहिबो स्पेशल गेस्ट अमर घरले तो ता गाने मय लंच बनाइसु मा से स्कूलत गुटिके लंच बनुवा दायित्व मोर दिनत आरो मय बनाबले लैसु स्पेशल बिरियानी आरो आहिबो कोन हल हेया हल मोर स्पेशल पर्सन फर्स्ट टाइम आज आम घर आ मा पापा मैं मा फर्स्ट टाइम मा पापा लग पा आम घर आने भाल मैं बना तार क्या स्पेशल और अपना तो देखिसे बारो सकुए मोक सी आगर ब्लग तो देखिसे रील तो देखिसे मैं इन्स्टा तो देखिसे तो कम एक्साइटमेंट बहुत बेसि कि बने मैं नजानो जी मैं कारण भल्क बनबले लो के भल्क नबने इन आगे भले बने मैं जानो आज के बने काम ढेर आर मजते मैं बोलो बिरियानी तो टाइम लगे सरकार आरम्भ कर दूँ इतना बर्तमान मैं कटि पिंज पिंज खि फ्राई कर लो बी चाउल चाउल तय सब आजरी को थोड़ी आगते बनाले हम और मैं कि मानुजी शपिंग बड़ कैसा जेने तेने शप करूँ और बिरियानी आज रेसिपी निदूँ रेसिपी तो आगते शूट कर मैं डेसक्रिप्शन लिंक दी दिम बारो किन्तु मैं भाविछिलो अलग अलग देखाम किन्तु घटना एटा होल बिरियानी बनाय थाकुते चिकेन खिनि लागि गल मैं माक अफ करिब दिसिलो माय अफ करिलो भाली भाबि लरा लरी माजत थाकि गल आरो एई हुलस्थुलर माजत मैं भिडिओ शूट नकरिलो आरो इया फाइनल मोर बिरियानी रेडी होल नाजानो हदाय काबा कारणे बनाले बेया होय आरो इ पाले हि आहि खाब दिसु फले खाना हो गल बिरियानी चिकेन बिरियानी तार पिसन माय किबा हेरी बंधा कबी और बेंगना पकोड़ा बनाइछिले एया माय चिकेन एयर फ्राई करिसिले एया चिकेन और ग्रेवी रायता सब चिकेन है होलगे बिरियानी एक किलो का रसूल है सही और एया मोर बिरियानी एया बिरियानी खिनि बाकी सब ठीके आसिले खाली लागि नजुवाहेतेन आरो भाल होलतेन परफेक्ट होलतेन खाली लागि जुवा कारणे मसला खिनि हुकाय गल आरो बिरियानी तो अलप ड्राई होल स्पेसिफिक नै बट इंडियन नो बोले कोले बोले रिजेक्ट करबो तुमे ई रिजेक्ट करले बोलन मा गरा कुदिसो तुमि बियाव पानी एफाला इंटरव्यू चली आसे खा बै आजरी हर पास कम करफिशर अलग तेनेकते मोर सरु माही मानी रुबी माही माहिर लरा दूटा गुनगुने तक इंटरव्यू लय बोले भिनिये खब पार ना तार इंटरव्यू लय कि नपलोर मोर निश्चिक हेयर फल प्रब्लेम से मोर कि बहुत बेसि हेयर फल प्रब्लेम से इमान चुली से ना गोटे कपड़ चुलिये पड़े जो ना आचुरी इमान खान चुली खरे एने फील हो जाए नायकिया हो जा निकी चुली और आगते जान मोर कि दाग चुली आया एकदम सरी सरी आधाख नायकिया और एकदम केयर करें आजिकाल टाइम ना अलिंग बहुत कमको एने बेसि टेंशन से कि चुली नायकिया और कईदिन मानों मैं प्रडक्ट यूज करम्पू यूज करमान हेयर फल तो कमी से और सीट ए मामा आर्थर अनियन शेम्पू कंडिशनार देखिसे ना बार और मामा आर्थर अनियन शेम्पू तो इंडियार एक नम्बर अनियन शेम्पू जिए आम चुली स्ट्रंग हेयर फल रिड्यूस कर 90% हेयर फल नायकिया कर सहयोग कर और मामा आर्थ इमान सेफ है कारण मामा आर्थत टॉक्सिन और सल्फेट नाथे इतना मैं जाओ शेम्पू करोगे तार पास अपना देखा मैं यहाँ हाथ अलग मामा आर्थर अनियन शेम्पू लैस चुलित सानी इते अनियन और मिठीगुटी जिए आम चुलिर गुड़ी स्ट्रंग हेयर फल लोखत सहयोग नेक्स्ट स्टेप तो हल कंडिशनार कंडिशनार कारण हाथ लैसो मामा आर्थर अनियन कंडिशनार जो आसे अनियन और कोकोनट जिए आम चुली नेचुरली कंडिशनिंग करे मामा आर्थ एट इंडियन ब्रेंड है इं सकोबूर प्रोडक्ट पेराबिन फ्री सल्फेट फ्री और डार्माटोलॉजी टेस्टेड इं गा धुई
শ্যাম্পু কৰিলোঁ কণ্ডিশ্যনাৰ কৰিলোঁ আপোনালোকে দেখিছে লাষ্ট এসপ্তাহৰ পৰা মই ইউজ কৰিছোঁ আৰু বহুতখিনি কমিছে আৰু আপোনালোকে মামাআৰ্থৰ বস্তুসমূহ নিশ্চিন্তমতে ইউজ কৰিব পাৰিব কাৰণ মামাআৰ্থ একদম প্লাষ্টিক পজিটিভ হয় তেওঁলোকে এদিনত যিমান প্লাষ্টিক ইউজ কৰে তাতকৈ বেছি প্লাষ্টিক ৰিচাইকেল কৰে পাৰ ডে তেওঁলোকে 240 MT-তকৈও বেছি প্লাষ্টিক ৰিচাইকেল কৰে আৰু আজিকালি মামাআৰ্থৰ বস্তুসমূহ পাবলৈতো বহুতেই ইজি কাৰণ লোকেল ষ্টৰতো পোৱা যায় আপোনালোকে ওচৰ পাজৰ দোকানতো কিনিব পাৰিব আৰু নহ'লেও আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব কাৰণ এমাজন ফ্লিপকাৰ্ট নাইকা পাৰ্পল সকলোতে উপলব্ধ আছে আৰু লগতে মামাআৰ্থৰ নিজৰো অফিচিয়েল ৱেবছাইট আছে mamaearth.com আপোনালোকে তাত গৈও অৰ্ডাৰ কৰিব পাৰিব আৰু তাত গৈ ললে আপোনালোকে মোৰ কুপন কোড ART2024 ইউজ কৰিব তেতিয়াহলে আপোনালোকে 20% অফ পাব মামাআৰ্থ গুডনেছ ইনিচিয়েটিভৰ কথাটো আপোনালোক সকলোৱে জানে মইতো কৈয়ে থাকো আপোনালোকে যদি কিবা বস্তু মামাআৰ্থৰ পৰা অৰ্ডাৰ কৰে তেনেহলে আপোনালোকৰ প্ৰতিটো অৰ্ডাৰ লগত তেওঁলোকে আগতে ৰুৱা এজোপা গছ লিংক কৰি দিয়ে তেওঁলোকে এটা এইম লৈছে যে 2025ৰ ভিতৰত তেওঁলোকে 1,000,000 গছ ৰুব কালি ব্লগটো তাতে বন্ধ কৰি দিলোঁ খাই বৈ উঠি মাহীহঁত যোৱাৰ পিছত আমি গ'লোঁ বৰিগাঁও পাল্কিক আনিবৰ কাৰণে তাৰপিছতে অকণমান কিবাকিবি বিচৰাত লাগিলোঁ তো ভিডিঅ' কৰা নহ'লে তাতে বহুত বেছি মোৰ ভাগৰ লাগিছিলে ৰাতিপুৱাৰপৰা ইফালে সিফালে কাম কৰি থকা তাতে অকলে কৰি থকা পিছত মা আহি পেলাই হেল্প কৰিলে যেনিবা তাৰপৰা আজি উঠা দেৰি এলাহ কৰি কৰি উঠি মেলি আমি লেকচাৰ লেকচাৰ মাৰি এতিয়া ওলাই আহিছোঁ ফুৰিবৰ কাৰণে চাৰে চাই বোলে ঠেঙাল মিউজিয়াম অঁ ঠেঙাল মেনৰ তো তাক ঠেঙাল মেনৰ চাবৰ কাৰণে মানে দেখাবৰ কাৰণে আনিছোঁ মই নীলোৎপল আৰু পাল্কি পিছফালে কোনফালে আছোঁ পাল্কি অঁ হেৰি ইয়াৰ পাল্কি আমি মানে আপোনালোকেতো জানেই মই ওলালে দেৰি হয়েই তো একদম লাষ্ট টাইমত আহিছোঁ আৰু 4টা বজালৈকেহে দিয়ে বোলে এতিয়া 3:30 হ'ল নেকি 3:30 হ'ল পাওঁগে নে নাপাওঁগে নাজানো দিয়ে নে নিদিয়ে গৈছোঁ আৰু ফিংগাৰ্ছ ক্ৰছ যদি নিদিয়ে তেতিয়াহ'লে মিউজিয়ামে লৈ যাম আৰু ন ই এইবোৰ মিউজিয়াম চিউজিয়াম চাই খুব ভাল পায় মানে চখ ফূৰ্তি কৰক ন আমাৰ যোৰহাট ফুৰাব ফুৰিবলৈ আহিছে ক'তনো ফুৰাব দিম নহ'লে বন্ধ হ'ল নেকি দাদা তাৰপিছত 600 টকা দিয়া এনে বেষ্ট হ'ব 10 মিনিট চাইকি কৰিম পিছতে আহিম আৰু কেতিয়া পিছতে দেখাম তাক এতিয়া যাওঁ মিউজিয়ামলে আহি পাই ফাৰ্ষ্ট বাহিৰতে গৰম গৰম চাহ আৰু পকৰা খাই ললোঁ এনেও ভাল লাগে অকণমান ঠাণ্ডাত খাই নহয় জানো আৰু এয়া এণ্ট্ৰেঞ্চি সোমাই আহিছোঁ এয়া মিউজিয়ামৰ বাহিৰখিনি আপোনালোকক দেখাইছোঁ যিহেতু ভিতৰত কেমেৰা এলাও নাই ভিডিঅ' ফটো একো এলাও নাই সেইটো সকলো মিউজিয়ামতে হয় এয়া চব পাল্কি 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 ওলাইছে পাল্কি পাল্কি এইয়া বা একদম মিলিছে মানে একে একে দেখিবলৈ একদম একে দেখিবলৈ চুলিয়ে তুলিয়ে মুখে চুকে হাঁহি আছে একদম একে আৰু মিউজিয়ামখন চাই পেলাই এয়া বাহিৰলৈ আহিলোঁ ঠেঙাল মিউজিয়ামতে থকা পাৰ্কখন কি ধুনীয়া পৰিৱেশ আৰু ইভিনিং কটাই ভাল লাগে ইয়াতে কি শান্তি আৰু এনেকৈ সৰু গাড়ীও আছে সৰু ল'ৰা ছোৱালীবোৰে ইয়াতে খেলিব পাৰে ফটো উঠিব পাৰে আমি কিন্তু পুৰা ফটো ল'লোঁ এক্সাইটেড নে পাল্কি পুৰা তোমাৰ
মই কিমান ভয় খাই নাজানো এনেই ভয় পা দৌৰি মই এই মন আছিলে মোৰো আছে কিন্তু মোৰ তাতকৈ বেছি ফাটে মানে মোক কি ফাটে যেন এপিচড লাগি আহে বুলি মই এনেকুৱা ফিল হয় এপিচড যেনিবা লাগি মোৰ ভয় লাগে পিছত কিজনী লাগি আহে চাওঁগৈ আজি এক্সপিৰিয়েঞ্চ আজি ৰাতি অকলে একেলগে ফিল্ম গোটেই উপায় মাছ কৰি একেলগে ये बेल्जी पब देखो अरे देखे लगे देखे वो मास भय खालो न एकदम जियो सो लाय गन के हसा भुते धर निसे लागि ले बा ओ भिडीयो डन गय छले ए के जले के आइला हसा भुते एटा चिकाय के रियल लाइफ पर भूत सो ए को रियल लाइफ पर सो एकदम बेलो एटा एटा हेरी भुलन टिकट टु एक्सचेंज करे गेम अर्डर आइसो गेम न न करे एटा गेम आसे कदे গিফট পালো মিনিছো দেখাই আছে কি পালো বাৰু মই ভিডিঅ'ত ভিডিঅ' কৰা নাই কাৰণ মই গুৱাহাটী মিনিছত ভিডিঅ' কৰা মানা কৰিছে কাৰণ লাষ্ট পাৰ্টকে নাই কৰা আৰু আৰু ৰিল এটা দিছিল নহয় গেট এ বয়ফ্ৰেণ্ড হু টেক্স ইউ টু মিনিছোটা দেখিছিল মই ছেকেণ্ড টাইম মিনিছোটা আৰু মই মানুহে নিজে কয় যে বোলা বুলি না কিমান লাগি হয় এতিয়া আমি যাওঁ কিবা অকণমান খাওঁগে নীলোৎপল জৰহাট আহি কি কি কৰিলে মই আপোনালোকক দেখালোঁ আৰু একচুৱেলি সি বেছিদিনৰ কাৰণে অহা নাছিলে দুদিনৰ কাৰণে আহিছিলে আৰু লগতে তাৰ কামো আছিলে কামখিনিও কৰি আছিলে সেইটো কাৰণে ইমানটা ভালকৈ নেপালে সি আমাৰ ঘৰতো মাহঁতকো অলপ দেৰি কাৰণেহে পালে তাৰপিছত সি ৰাতি গুচিয়ে গ'ল আকৌ ৰাতিপুৱা আহি ফুৰিবলৈকে গ'লোঁ তাৰ নেক্সট দিনাখন আমি গুৱাহাটী গুচি আহিলোঁ মানে ময়ো গ'লোঁ তাৰ লগতে অলপ কাম আছিলে সেইটো কাৰণে গুৱাহাটী গ'লোঁ আৰু সি একচুৱেলি আহিছিলে মাৰফিক খবৰ কৰিবৰ কাৰণে আপোনাৰ যিসকলে মাৰ ভিডিঅ' চাইছে গম পাইছে চাগে মাৰফি ঢুকালে ঢুকোৱাৰ পিছতে সি আহিছিলে একচুৱেলি বহুত দিন হ'ল অহা 31st আগতে আহিছিলে 27 তাৰিখে আহিছিলে তাৰপিছত দুদিন থাকি আমি 29 তাৰিখে গুৱাহাটী গ'লোঁ দুইটাই মানে মই তাৰ লগতে গ'লোঁ যিহেতু মোৰ কাম আছিলে আৰু ময়ো অলপ বেছি ভাঙি পৰিছিলোঁ সেইটো সময় যিহেতু মোৰ চবতে মৰমৰ আছিলে আৰু লগতে আৰু মা পাপা ভাইটি সকলোৰে সেই একে অৱস্থা আছিলে আৰু সি সেইটো কাৰণে অলপ চিয়েৰ আপ কৰিবৰ কাৰণে আহিলে আৰু লগতে মাহঁতক লগ পোৱাও হ'ল এনেই অহা কথা আছিলে বাৰু মোক লগ কৰিবৰ কাৰণে জানুৱাৰীত খালি সেই ঘটনাটো হোৱাৰ কাৰণে সি সোনকালে আহিলে আৰু এতিয়া আহোঁ মেইন কথাটোলৈ মেইন কথাটো হ'ল বহুত দিনৰ পৰা আপোনালোকে মোক সুধি আছে যেতিয়াৰ পৰা ৰিল চিলত দেখিছে তেতিয়াৰ পৰা সকলোৱে মোক মেছেজতো সোধে কমেণ্টতো সোধে মাকো সোধে আৰু চবকে সোধে যে মোৰ বিয়া ঠিক হৈছে নেকি আৰু মোৰ বিয়া কেতিয়া চবেই সুধি আছে এষাৰ কথা গম পাইছে আপোনালোকে ৱেইট কৰি আছে মোৰ বিয়াৰ কাৰণে কিন্তু এতিয়া মেইন কথাটো হ'ল যে আমাৰ ৰিলেশ্যনটো ষ্টাৰ্ট হৈছেহে নতুনকৈ ত' এতিয়া বিয়াৰ কথা আমি একো ভবা নাই পাছত ভাবিম যেতিয়া সময় হ'ব আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ কাৰণ মোৰ স্পেচিয়েল মোমেণ্টবোৰ আপোনালোকৰ পৰানো কেনেকৈ লুকুৱাওঁ সেইটো কাৰণে একচুৱেলি শ্বেয়াৰ কৰিছিলোঁ আৰু সকলোৱে মোৰ লাইফৰ কথা জানিব খুজি থাকে সুধি থাকে সেইটো কাৰণে মই এবাৰ শ্বেয়াৰ কৰিছিলোঁ কিন্তু বিয়া চিয়া তেনেকুৱা এতিয়া একো ঠিক হোৱা নাই সময় আছে সিও অকণমান
তারও নিজের কাম করে আছে আর ময়ও বহুতখিনি নিজের লাইফ করব আছে এইখানে করে লো। তারপর যেটা সময় হব তেতিয়া পাতিম, যেটা এইবর বস্তু ঠিক হব তো ফার্স্টতে আপনার নিশ্চয় জানামে মানে। কিন্তু এবার মানে কি হল অফিসিয়ালি তেনেকুৱা একো হোৱা নাই, হি বাস আমার ঘরলে আহিছিলেহে, মাৰ ফোনত কথা পাতিছে কিন্তু তেনেকৈ চিনাকি হোৱা নাই। তো এনেই চিনাকি হবৰ কাৰণে আহিলে সেয়াই আৰু। সময় আছে তো ভাবি চিন্তি চাওঁ কেতিয়া হ'ব পাৰে, অকণমান ইজনে সিজনক জানো কাৰণ সেইটোও বহুত দৰকাৰ যিহেতু নতুনকৈ ষ্টাৰ্ট হৈছেগে নহয় জানো। এই ৰিলেশ্যনটো আমি ভালকৈ পাৰ কৰিব লাগে, ৰিলেশ্যনটো যাওক অকণমান ইটোৱে সিটোক চিনি পাওঁ যাতে একেলগে সময় কটাওঁ আৰু একেলগে আগুৱাই যাওঁ, তাৰপাছত কিবা ভালকৈ ভাবিম আৰু তেতিয়া আপোনালোকক যেতিয়া ঠিক হ'ব সকলোখিনি জনাম। আৰু ইমান আপোনালোকে মৰম দিছে তাকে মোকে বহুত ভাল লাগিছে, থেংক ইউ। আৰু আপোনালোকে মৰম দি যাব, আশীৰ্বাদ দি যাব যাতে আমাৰ সব ভালে ভালে যাওক, দুইটাই ভালকৈ আগুৱাই যাওঁ, ভালকৈ থাকোঁ, আপোনালোকে সদায় আশীৰ্বাদ কৰিব। ভিডিঅ'বোৰ একদম খেলিমেলি হৈ আছে, একদম খেলিমেলি হৈ আছে মানে সি আহোঁতে মই একচুৱেলি শ্বুট কৰিব নাপালোঁৱেই যিহেতু মই কাম কৰি আছিলোঁ আৰু তেতিয়া এনেকুৱা তৰা ধপৰা হৈছে মই কোনফালে কি কৰিম সেইটো কাৰণে শ্বুটে কৰা নহ'ল। আৰু লগতে কেমেৰাটো ওলাই দিলে সি নাৰ্ভাছো কৰিব পাৰিব, মেবি নাৰ্ভাছো কৰে, সেইটো কাৰণে মই নুলিয়ালোঁ কাৰণ মোৰ কাৰণে এইখিনি নৰ্মেল তাৰ কাৰণে নহয়। তো সেইকাৰণে আৰু অলপ অলপ যিখিনি শ্বুট কৰিছিলোঁ সেইখিনি আপোনালোকক দেখালোঁ আৰু ভাবিছিলোঁ তাক ক'ৰবাত ক'ৰবাত ফুৰাব নিম, নহ'লেই কাৰণ এদিনহে পালোঁ। সেইটো কাৰণে তাক কৈ আছোঁ যে আকৌ আহিবা তেতিয়া ভালকৈ ফুৰাম আৰু ক'ৰবাত ক'ৰবাত। বাকী ঘৰৰ মানুহখিনিয়েতো তাক বহুতেই বেছি ভাল পাইছে, আশা কৰোঁ আপোনালোকেও ভাল পাইছে। কিন্তু আপোনালোকে কমেণ্ট কৰি জনাব দেই কেনেকুৱা পাইছে। আৰু ইমানখিনি আছিলে আজিলৈ, আৰু বেছি কথা নকওঁ নহ'লে আপোনালোকে বোৰ হ'ব। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, চেনেলটো বহুতেই ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, বাই বাই।